에나 호이 마이 뭐 키코리입니다. 뭐 할 수 नमस्कार स्वागतम जानाइछो मोर यूट्यूब चैनल खनपाहे अन्य एटी भिडियो लय आरो आजि भिडियो टी बनाबर कारणे मोर बिराटै भाल लागि आसे कारण मोर लगत आसे मोर संगीबृन्द माने आमी क्लास नार्सारी पुरा एके लगे पढा आरो हिहते तेजपुर आहिसे किन्तु कथाटो होल एटी आमार बाहन आसे एखन जाबोलगिया मानु होइसु सारिटा एटी दुटा जाबो स्कुटीत आरो आमी दुटा जाम पब्लिक गाइड माने टमटम लय पेलाय जाम जिन हो कोत जाउ कि करू भिडियो टी आपनक देखाय जाम आरो तिनिउटाय एटाय भाल नपाय भिडियो बनाबोले एकदम गाली बारी कोसो वीडियो बनाबो लागিব আজি নমস্কার দাদা এন্ড এও আমার ক্লাসৰ ফার্স্ট বয় আছিল এতিয়া গুৱাহাটীতে পঢ়ি আছে নমস্কার দাদা নমস্কার নম এন্ড এটো সৌৰভ ইতে ইমান তো হাইব্ৰিড হলগে কিন্তু এ একনত আমি তাক একেলগে ৰিছিলু কিন্তু এতিয়া হৰু বুলি পৰিচয় দিব বেয়া পায় জিন হক সবতকে ডাঙৰ ডাঙৰ লগা হৈছে এতিয়া আমি যাম আৰু ভিডিওটি আপোনালোকে কন্টিনিউ কৰি চাই যাব অ সৰি মই পাইছো ৰিক্সা সোমনা এ ৰুদ্ৰ সিংহ শর্মা আৰএছএছ বুলি জনাজাত আৰু হৰুতে ই স্কুলত ভুজিয়ালে গৈছিলে ক্লাস 10 লৈকে বিকাজি ভুজিয়া এটা এটা পেকেট হি লৈ যায় আৰু খোৱা দান খোৱা গিতা হৈছে এটা গুটি গিতা আমি সব ইনক্লুডিং মি অলসো আৰু আমাৰ বাকি লগৰ বিলাক কৈছে জিকেটা অহা নাই আমি লগৰ গুটেখিনিকে মিছ কৰিছো তহতে ব্লগটি চাই পলাই এনজয় কৰ এতিয়া আমি দুটা খুজকাৰি আহিছো কাৰণ আমাৰ ৰুমৰ ওচৰতে টমটম নাপায় হে কাৰণে আমি দুয়ো মানে স্কুলৰ কথা অলপ অলপ পাতি পাতি পলাই খুজকাৰি আহি আছো আৰু ই সাংঘাতিক দুষ্ট বহুত বেছি সি আমাতকৈ এটা বেচ জুনিয়র আছিলে কিন্তু সিহঁতৰ ক্লাছটো মানে সি কন্ট্রোল কৰি ৰাখে সেইকাৰণে আমাৰ টিচাৰসকলে ডিচাইড কৰিলে আৰু তাৰ ব্ৰেঞ্চে ডিচাইড কৰি তাক আমাৰ বেচটো সেইখিনি সময়ত মানে বহুত ভাল আৰু শান্ত আছিলে ইমান উৎপতি নাছিলে কিন্তু ই যোৱাৰ পৰা যেনিবা সব উৎপতীয়া হৈ গ'ল এনে নিলিও গ'লোঁ প্ৰথমতেতো মই যেতিয়া গম পাইছোঁ মই স্কুল যোৱা নাছিলোঁ সেইদিনাখনে ই আমাৰ ক্লাছত দিয়া বুলি মোৰ এনেকুৱা ভয় লাগি গৈছে অসুৰডোল ইমানেই মানে উৎপাত কৰি থাকে কাজিয়া কৰি থাকে জুনিয়ৰবিলাকৰ লগতো কাজিয়া কৰে লগ বেলেগ কাজিয়া নহয় আৰু এনেই মানে দুষ্ট কৰি থাকিব আহিলে আহিলে বোকাকেইটা আহিলে এয়া ৰাজসুখত আহিছে এওঁলোকে চৰকাৰী বাহন পাইছে অ অ অ ভাগ্য কিমান ভাল হলে এনেকে এৰি থৈ যাব পাৰে এতিয়া সিহঁত তিনিটা স্কুটিলৈ গুচি গ'ল আৰু মই খোজকাঢ়ি খোজকাঢ়ি এতিয়া তেওঁ টমটম উঠিবলৈ গৈ আছো সঁচাকে গ'ল নি গুচি কেনেকুৱা ল'ৰা বাৰু তিনিটাকে স্কুটিত যাব পৰা ঠাইখিনি বাৰু স্কুটিতে গ'ল কিন্তু আগততো তেওঁলোকে যাব নোৱাৰিব তিনিটা হৈ পেলাই কাৰণ পিটন পৰিব সেইকাৰণে ই ৰখি দিলে মোৰ কাৰণে আৰু সি কৈ আছিলে তেজপুৰখন খুব মজা হয় বুলি আৰু হয়ো বাৰু সঁচাকৈ এতিয়া আমি গৈ আছোঁ চাই যাব ভিডিঅ'টি কিন্তু সিহঁত দুটা গুচি গ'ল অলৰেডি স্কুটিত এয়া এতিয়া আমি আহিছোঁ কল পাৰ্কলৈ আৰু কল পাৰ্কৰে ইয়াত মই টিকেট কাটি আছোঁ এয়া আমাৰ লগৰ যি দুজনে স্কুটিত আহিছিলে সিহঁতে কলপাৰ্কৰ গেট পালে আৰু আমিও পালোঁ আহি এতিয়া আমি টিকেট কাটি ভিতৰলৈ সোমালোঁ আৰু ৰ'দটো দেখিছেনে কিমান বেছি চোকা আজি এতিয়াতো মানে বহুত বেছি ৰ'দ আৰু সিহঁত আবেলি গুচি যাবগৈ সেইকাৰণে আমি দিনতে ৰ'দৰ হ'লেও আহিছোঁ অনুভৱ কোৱা বঢ়িয়া ৰ'দ ফাটাফাটি আৰু আমি আমি স্কুলৰ পৰা এবাৰ পিকনিক লৈ আহিছিলে কোন ইয়াৰ আছিলে লগেজ বহুত বেছি ধুনীয়া হৈ গ'ল এনেকুৱা ইয়াং ল'ৰাই পিট পিটাই ঘূৰি ফুৰিব লাগে এনেই ইহঁতে দিনত বাহিৰত ক'ৰবাত ঘূৰাত ভালেই কিন্তু এইকণ আহোঁতে ভাগৰ লাগি মেলি এয়া বহিলে এতিয়া ইয়াতে জিৰণি লৈছ নে ইয়াৰ নেচাৰটো এনজয় কৰিছ ভিউটো জিৰণিৰ লগতে নেচাৰটো এনজয় কৰিছোঁ আগতে আহিছিলোঁ আগতে আহি ইমানখিনি ইমান ডেভেলপ হোৱা নাছিলোঁ এবাৰ ভাল লাগিছে এই পাঁচ ছয় বছৰ সঁচাকৈ কিন্তু বহুত বহুত বেছি ডেভেলপ হ'ল থাকিম বা আমি হোটেলত থাকি দিম
আরে মই তেজপুর এরি গুছি গলো আমার বাহতর রুমলে সদায় ওয়েলকাম আছে বাহতে মানু হইলে ভালেই পায় সো আহিবি তহত আর আছে শেকিয়া ভাই আছে ওকে মাংস খাব লাগো হব হব খাবি মাংস খাবি চলা লো লেস লো লেস এটা লো এই তুই লেস ও ইয়েস তুগা গা গা লো বস এরে আজি গাইতা যা এই গীতকে গা আনসাবস্ক্রাইব করে নিদিব এনেকা গান শুনি তথাপি উৎসাহ দিব আমার সৌরভ স্মৃতি সৌরভ মানে স্কুলত পার করা কেটামান কথা কো সৌরভ যেতিয়া আমার টিচারে পানিশমেন্ট দিব বিচারে টিচাৰে মাৰিবৰ কাৰণে হাতখন বিচাৰিলে ই এনেকৈ ভৰিখন দি দিলে মানে হাত হাততকৈ আগতে তাৰ ভৰি যায় ৰুদ্ৰ ৰুদ্ৰৰ ছেম আছিলে ই ৰুদ্ৰৰ লক্ষণ এইটো ৰাখিছিল আৰু অলকেশটো এয়া অলকেশ ই যেতিয়া স্কুলত টিচাৰৰ পানিশমেণ্ট খাব লাগে কেনেকৈ দেখে অলপ নহয় এনেকৈ টান কৰি দিব মানে আৰু কোনোবা কেইটা মানে কান্দিও দিয়ে আৰু স্পিডা আৰু মই পানিশমেণ্ট খোৱাৰ পিছত লগে লগে হাতখন পকাত দি মেলি এতিয়া চেষ্টা কৰিলোঁ সেইকেইটা মনত পৰিছে আৰু আৰু আজি মই এইয়া ৱাটাৰ ছাপ্লাইত ব্যস্ত হৈ আছোঁ মানে আমি এবটলো পানী লৈ নাহিলোঁ ইমান ৰ'দত ফুৰিব আহিছোঁ কিন্তু অহাৰ পৰা আমি পানী কিনি আছোঁ ইমান বেছি পিয়া লাগিছে আৰু এনেকুৱা ৰ'দত ঘূৰি ফুৰিলেতো অভিয়াছলি পিয়া লাগিব সেইকাৰণে মই আজি ইহঁতক ৱাটাৰ ছাপ্লাই কৰি আছোঁ এতিয়া এণ্ড এয়া সকলো খোৱাত ব্যস্ত মানে ওলাই আহিছোঁ যেতিয়া বাহিৰত একদম মানে লাইটকৈ কিবা এটা খাই লওঁ বুলি সোমাইছোঁ আৰু খাম খামকৈ কি খাম চ' আমি ফাষ্টফুড এয়া চিকেন ৰোল দাদা খালোঁ খাওক খাওক কিমান মগজুৰে খাইছে ফটুৱা আৰু এওঁলোকে খোৱাৰো শান্তি পোৱা নাই যিহেতু মই ভিডিঅ' কৰি আছোঁ ইয়াতে গমেই পোৱা নাই এয়া ভিডিঅ' ক'ত গৈ আছে কি হ'বলৈ গৈ আছে আৰু ইহঁতে তেজপুৰত আহি পেলাই কিনিবলৈ একোৱেই নাপালে স্কুটি লৈ যাব বোলে আহোঁতে তিনিওটা বাছত আহিলে যাওঁতে এতিয়া স্কুটি লৈ যাব কোনোবা এটা দুটাই সেইকাৰণে মানে চশমা লগাই কিনিছে কিনি লৈছে আৰু যিহেতু ইহঁত যাবগৈ এবাৰ বাক মাত লগাবৰ কাৰণে বাৰৰ ওচৰলৈ গ'লোঁ আমি চাৰিওটা আৰু এতিয়া আমি আহিলোঁ অহাৰ পিছত এয়া সিহঁতে ভাবিছে মই ফটো উঠাই আছোঁ কিন্তু এখন কাজিয়া হৈ আছে এই আচৰফে দেখিছে ভিডিঅ' কৰি থকা সেইকাৰণে সি হাঁহি আছে কিন্তু কাজিয়াখন কিহৰ হয় ভিডিঅ'টি আপোনালোকে চাই যাওক গম পাব আৰু এই কাজিয়াখন মই কিদৰে ছল্ভ কৰিলোঁ কৈ আছোঁ এয়া দেখিছে ইয়াতে কিবা লিখিব লৈছোঁ আৰু ইয়াত লিখিব লৈছোঁ স্কুটি দুখনত আৰু এখনত বাছ এতিয়া স্কুটি হৈছে এখন আৰু দুটা স্কুটিত যাব লাগে এটা বাছত যাব লাগে এতিয়া ইহঁত তিনিটাই যি ধৰিছে এটাও বাছত নাযায় কিন্তু স্কুটিটোতো তিনিটা যাব নোৱাৰে তাৰ কাৰণে এইটো লটাৰী কৰিবলগীয়া হৈছে এয়া ইয়াতে মানে দুটা টিকেট আছে স্কুটি আৰু এটা আছে বাছ এতিয়া যিটো বাছত ধৰিব সেইটো বাছত যাব লাগিব আপোনালোকে চাই থাকিব ৰিয়েকশ্যন আচলতে সবতকে বেছি অশান্তি কৰি আছিলে ইহঁতে স্কুটিত যাবলৈ
সি মানে কি বাসত যাওয়া তার হেবিট নাই কিন্তু এনে সি বাসত যাবলে তার প্রবলেম নাছিল গতিকে আপনাদের দেখিলে আমার বাস যাওয়া মানুষ রুদ্র আর স্কুটি যাওয়া মানুষ যে দুটাই বাসত গেলে আরাম আছে ইমান ধুনিয়া যাব লাগে সিহতে আক যুদ্ধ করে মরিছে কিন্তু ইহ দুটা এই সৌরভ আর অলোকেশ মানে দুই ব্ল্যাক কালার টি শার্ট সিহ দুটাই ইমানে কাজিয়া করেছে মানে মই নাযাও বাসত মই নাযাও কিন্তু ফাইনালি স্কুটি এরাই নাই ইহতে মানে স্কুটি যাওয়া কেটাই কিন্তু এটা ফাইনালি এডজাস্ট মই আগে কৈছিল তই এডজাস্ট করে দে কারণ ইহ দুটাই তুই ইমান কাজিয়া করেছে এটা ফাইনালি মানে ই বাসত গৈ আছে যা সময় হয়ে গেল ইহত ঘরলে যাওয়ার বেয়া লাগিছে এটা যাবগে তাতকে বেশি বেয়া লাগিছে এই বাসন্তি মূর লগত যাওয়া আঠ মাহে থাকিলে ডিসেম্বরের ন মাহ আর আনি দিছিলে ইহত দুটাই স্কুটি তেজপুরলে বাসন্তি খুব বেশি মিস করি মই কবলে গেলে ভিডিও সিডিও বনাওতে দেখাবে আপনার এখন বার স্কুটি হয় আর এটা লৈ যাব বেয়া লাগিব নো ওয়ে মই ঘর গিয়ে আকো এখনে পামগৈ ইয়াতেহে না থাকিব সো বাই বাই আজি ভিডিওটি ইমানতে শেষ করলো আর আমার এই ফ্রেন্ডশিপ ব্লগটো চাই আপনাদের কেনকা পালে প্লিজ কমেন্ট করে জানাবো আর তহতেও এটা এটা কমেন্ট করে দিবি কেনকা পালি আহি পেলায় সাবস্ক্রাইব করিব ওকে সো চাই থাকিব মোৰ ইউটিউব চ্যানেল নামটো কোসন ওকে সো চাই থাকিব মোৰ ইউটিউব চ্যানেল শুনপাহি লাভ ইউ অল টেক কেয়ার বাই বাই।